বঙাইগাঁৱত DFOৰ সন্ত্ৰাস। বঙাইগাঁৱত বনকৰ্মীৰ আক্ৰমণত আহত হৈ বৰ্তমান চিকিৎসালয়ৰ বিচনাত জীৱন মৃত্যুৰে যুঁজ দি আছে উপেন নাথ নামৰ এগৰাকী যুৱকে। বঙাইগাঁৱৰ নাককাটি পাহাৰত উপেন নাথ নামৰ এগৰাকী যুৱকে চলাইছিল এটা চাংঘৰৰ কাম কাজ। চাংঘৰ পৰিচালনা কৰিছিল উপেন নাথ নামৰ এগৰাকী যুৱকে। অৰ্থাৎ 31 ডিচেম্বৰৰ নিশা সংঘটিত হৈছিল এই ঘটনাটো। 31 ডিচেম্বৰৰ নিশা বহু পৰ্যটকৰ আগমন ঘটিছিল নাককাটি পাহাৰলৈ। নাককাটি পাহাৰত থাকি তাৰ সৌন্দৰ্য উপভোগৰ বাবে বিভিন্নজনৰ প্ৰৱেশ ঘটিছিল এই পাহাৰলৈ আৰু ইয়াতে চাংঘৰ পৰিচালনাৰ দায়িত্বত আছিল উপেন নাথ নামৰ এইগৰাকী যুৱক। পৰ্যটকৰ বাবে লঘু আহাৰ যোগান ধৰিছিল উপেন নাথ নামৰ এইগৰাকী যুৱকে। কিন্তু অতৰ্কিতে সংঘটিত হ'ল এটা ঘটনা। 31 ডিচেম্বৰৰ নিশা এইগৰাকী বন বিষয়াই বনকৰ্মী এটা দললৈ অতৰ্কিতে এই চাংঘৰটোত প্ৰৱেশ কৰে। পৰ্যটকসহ উপেন নাথক গুৰুলা গুৰুকৈ প্ৰহাৰ কৰে এইগৰাকী DFOয়ে। DFOৰ এই আক্ৰমণত ইতিমধ্যে ভৰিত আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন হ'বলগীয়া হয় উপেন নাথ নামৰ এগৰাকী যুৱক। লগতে বহুকেইগৰাকী পৰ্যটকো আহত হৈছে এই ঘটনাত। প্ৰজেক্ট যাযাবৰ অধীনত এই চাংঘৰটো পৰিচালনা কৰিছিল উপেন নাথ নামৰ এগৰাকী যুৱকে। আৰু বনকৰ্মীৰ দলটোৱে অভিযোগ উত্থাপন কৰিছে যে লঘু আহাৰৰ নামত উপেন নাথে মদ্যপান যোগান ধৰিছিল আৰু তেওঁলোকে উল্লেখ কৰিছে যে তাত মদৰ পাৰ্টি চলিছিল আৰু সেইবাবে তেওঁলোকে তাত অভিযান চলাইছিল। কিন্তু পৰৱৰ্তী সময়ত সকলোবোৰ অভিযোগ ইতিমধ্যে বন বিষয়াগৰাকীয়ে খণ্ডন কৰিছে। कोई नशे में कुछ अल्कोहल कंज्यूम करके गिर भी सकता है, तो ये बात हो गई। तो इसलिए हम एकदम से प्रोटेक्शन की टीम भेजी और जो मेरा अभयापुरी रेंज ऑफिसर है वो भी वहाँ पे पहुँचे। मैंने उनसे कहा और बाकी हमारा जो भी स्टाफ था रेंजर था उन्होंने कहा ठीक है आप एरिया खाली करिए, फॉरेस्ट का एरिया, ऐसे आप यहाँ पर रात में नहीं रुक सकते, कैंपिंग नहीं कर सकते। तो वो लोग अपना जो है नीचे उतर आए। ये इंसिडेंट था पूरा। वो कैसे इंजर्ड हुआ इसके बारे में तो देखिए हमको कोई जानकारी नहीं है, क्योंकि हमारा तो मेन कंसर्न था कि वो एरिया को वहां से इवैक्यूएट करा देना। প্ৰথম অৱস্থাত ভৰিত আঘাত পোৱা উপেন নাথক বঙাইগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয়, যদিও পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে বৰপেটা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে উপেন নাথ নামৰ এগৰাকী যুৱকক। আৰু এনেদৰে 31 ডিচেম্বৰৰ নিশা এনেদৰে DFOৰ অভিযানত এটা দলে এনেদৰে সন্ত্ৰাস চলালে উপেন নাথ নামৰ এগৰাকী যুৱকৰ লগতে বহুতো পৰ্যটকৰ ওপৰত। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে যি সময়ত এনকাউণ্টাৰৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যজুৰি অভিযান অব্যাহত আছে বা এনকাউণ্টাৰ লৈ এতিয়া সৰব হৈ পৰিছে বিভিন্নজন, সেই সময়ছোৱাতে কিন্তু এতিয়া গুণ্ডাগিৰি আৰম্ভ কৰিছে একাংশ বন বিষয়ায়ো। এনেদৰে DFOৰ নেতৃত্বত যোৱা এটা গুণ্ডা বাহিনীৰ দলে পৰ্যটকৰ ওপৰত আক্ৰমণ কৰা ঘটনাই যথেষ্ট চাঞ্চল্যৰ সৃষ্টি কৰিছে। সকলোৱে এতিয়া দোষী যিগৰাকী বিষয়া তেওঁৰ বিৰুদ্ধে কঠোৰ শাস্তি হোৱাটো কামনা কৰিছে। ত্ৰিছ পঁয়ত্ৰিছজনমান ল'ৰা আছিল, সিহঁতক চবকে পিটন দিছে। মই ফোন কৰি পিছত গম পালোঁ। তাৰপিছত মোকতো বেয়াকৈ কৰি দিলে, বোকাকে নমাইছে, কোনোবা ক'লাকে কিবাকে নমাই নমাই আহি ৰাতিপুৱাই হস্পিটেল আহি পালোঁ। সেই চৰকাৰে পাৰ্মিশ্যন দিয়া জেগা এটাত আপুনি গৈ গুণ্ডাগিৰি কৰাৰ ক'ত অধিকাৰ পাৰে? আপুনি ইউপিৰ পৰা আহি ইউপিত যিটো গুণ্ডাগিৰি চলে সেই গুণ্ডাগিৰিয়ে আপুনি বঙাইগাঁৱত বা অসমত চলাব বিচাৰিছে। আপুনি সাৱধান হওক। এই এজন প্ৰকৃতিপ্ৰেমী লগতে এজন ভাল সৎ ব্যক্তি এজনক ধ্বংস কৰা হ'ল, পৰিয়ালটোক ধ্বংস কৰা হ'ল। ইয়াৰ উচিত ব্যৱস্থা চৰকাৰে ল'ব লাগিব।